সংবাদ জগতৰ ভিৰৰ মাজতো একক খুকিয়া আৰু পৃথক পৰিচয় বিচাৰি এক অনন্য সংযোজন অপূৰ্বা টিভি আসামিজ নিউজ সহস্ৰ দৰ্শকৰ আপোন হৈ উঠা অপূৰ্বা টিভি আসামিজ নিউজে এতিয়া দৰ্শকৰ মাজত এক নতুন আলোড়ন সৃষ্টি কৰিবলৈ গৈ আছে দৰ্শকৰ আকুণ্ঠ সঁহাৰি আৰু চেনেহৰ বুকুলা বুকুত বান্ধি আমি আগুৱাই আহিছো এক সেন্দুৰীয়া বাটেৰে সংবাদ জগতৰ সংগ্ৰাম আৰু সংঘৰ্ষৰ কাঁইটীয়া বাট আমি নিৰ্ভীক আৰু নিৰপেক্ষতাৰে আগুৱাই যোৱাৰ সূৰ্য সমপ্ৰতিজ্ঞা শিৰত লৈ আগুৱাই যাম সমাজত পিছপৰাজনৰ খবৰটো যাতে ৰাজ্য চৰকাৰ তথা দিল্লী দৰবাৰত আমি লৈ যাব পাৰোঁ তাৰ প্ৰচেষ্টা সদায় অব্যাহত থাকিব আমাৰ এই কাঁইটীয়া যাত্ৰাত অপূৰ্বা টিভি আসামিজ নিউজত অসমৰ উপৰি সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ প্ৰতিখন জিলাৰ চহৰে নগৰে গাঁৱে ভূঞে চুকে কোণে লুকাই থকা বিভিন্ন গুৰুত্বপূৰ্ণ বা বাতৰিবোৰ স্পষ্ট অসমীয়া ভাষাত সুন্দৰকৈ দেখিবলৈ আৰু শুনিবলৈ পাব ইয়াৰ উপৰিও সকলোকে আমোদ দিব পৰা ভিন ভিন কাৰ্যসূচী দেখিবলৈ পাব অপূৰ্বা টিভি আসামিজ নিউজ চেনেলটোত প্ৰচাৰৰ উপযোগী যিকোনো বা বাতৰি আপুনিও আমালৈ পঠাব পাৰে এজন সংবাদ সেৱীৰ দায়িত্ব পালন কৰিব পাৰে আমাৰ মোবাইল নম্বৰ 9085365562 আকৌ এবাৰ কৈছোঁ 9085365562 এই চেনেলটো আপুনি মোবাইলত সদায় সকলোৰে আগতে পাবলৈ অপূৰ্বা টিভিৰ আসামিজ নিউজ ফেচবুক পেজত গৈ লাইক আৰু ফলোয়িঙত ক্লিক কৰক আৰু যদি ইউটিউবত চাব বিচাৰে তেন্তে অপূৰ্বা টিভিৰ আসামিজ নিউজত গৈ লাইক কৰি বেল আইকনটো বজাই দিয়ক আপোনাৰ মৰমৰ এই চেনেলটোক ৰাইজৰ মাজত আৰু আগুৱাই নিয়াৰ বাবে আপুনি চেনেলটোত শ্বেয়াৰ কৰি আমাৰ সহায় কৰক আৰু লগতে আনকো চোৱাৰ সুবিধা কৰি দিয়ক আপোনালৈ আমাৰ বিনম্ৰ অনুৰোধ অপূৰ্বা টিভি আসামিজ নিউজৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনালো প্ৰিয় দৰ্শক আপোনালৈ এটি বিনম্ৰ অনুৰোধ অপূৰ্বা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅটো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন অপূৰ্বা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅটো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন অপূৰ্বা টিভিৰ তৰফৰ পৰা প্ৰতিভাৰ সন্ধান নামৰ এক প্ৰতিযোগিতামূলক অনুষ্ঠানৰ আয়োজন কৰা হৈছে প্ৰথম পুৰস্কাৰ 15,000 টকা দ্বিতীয় পুৰস্কাৰ 10,000 টকা তৃতীয় পুৰস্কাৰ 5,000 টকা আৰু নিচুকনি পুৰস্কাৰ 1,000 টকা ধাৰ্য কৰা হৈছে এই অনুষ্ঠানত অসমৰ প্ৰতিটো অঞ্চলৰ সৰুৰ পৰা ডাঙৰলৈকে সকলো ল'ৰা ছোৱালী আৰু যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিব পাৰিব এই প্ৰতিযোগিতাত সকলো ধৰণৰ গীত নৃত্য অভিনয় কৌতুক আদি উপলব্ধ হ'ব প্ৰতিযোগীসকলে অনলাইন মিউজিকত গীত গালে গ্ৰহণ কৰা নহ'ব প্ৰতিযোগীসকলে নিজাকৈ ভিডিঅ' বনাই অপূৰ্বা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 প্ৰেৰণ কৰিব লাগিব প্ৰচাৰৰ উপযোগী ভিডিঅ' অপূৰ্বা টিভিত প্ৰচাৰ কৰা প্ৰতিযোগিতাখনৰ ফলাফল অপূৰ্বা টিভিৰ বিচাৰক মণ্ডলীয়ে ঘোষণা কৰিব বিচাৰক মণ্ডলীৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত বুলি বিবেচনা কৰা হ'ব প্ৰতিযোগিতাৰ ফলাফল 1 জানুৱাৰী 2021 ঘোষণা কৰা হ'ব এই প্ৰতিযোগিতাত যদি আপুনি বা অইন কোনোবাই অংশগ্ৰহণ কৰিব বিচাৰে তেন্তে আজিয়ে প্ৰস্তুতি আৰম্ভ কৰিব পাৰে আৰু অপূৰ্বা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপূৰ্বা টিভিৰ পুৰস্কাৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপূৰ্বা টিভিৰ পুৰস্কাৰ অপূৰ্বা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপূৰ্বা টিভিৰ পুৰস্কাৰ অপূৰ্বা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপূৰ্বা টিভিৰ পুৰস্কাৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপূৰ্বা টিভিৰ পুৰস্কাৰ